আৰু মহাম্ভুবাসী মেলাৰ নিবৃত্তিৰ বিশেষ সম্প্ৰচাৰ আপুনি চাই আছে নিউজ 18 অসম নৰ্থ ইষ্টত আৰু আজি দিনৰ 1:04:22 হ'ব নিবৃত্তি কিন্তু তাৰ পূৰ্বে পুৱা 5:15 কামাখ্যা ধামৰ নিয়ম অনুসৰি খুলি দিয়া হয় মুকলি কৰি দিয়া হয় ভক্ত দৰ্শনাৰ্থীৰ বাবে প্ৰৱেশ দুৱাৰ আৰু তাৰ পিছত দেখিবলৈ পোৱা হৈছে যে বিৰ্দি বাট নোপোৱা পৰিৱেশ অগণিত ভক্তৰ ভক্তি ৰসেৰে ভেণ্ডলটো পৰিৱেশ এই মুহূৰ্তত নীলাচলৰ বক্ষত আমি দেখুৱাইছো পুৱাৰ ভাগতে উপস্থিত হয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু এইখিনি মুহূৰ্তত আমি পোনপটীয়া সম্প্ৰচাৰত দেখুৱাইছো বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা উপস্থিত হৈছে মা কামাখ্যা ধামত কালিৰ দিনটোতো উপস্থিত হৈছিল হিমন্ত বিশ্ব শৰ্মা এই মুহূৰ্তত আমি পোনপটীয়াকৈ আহিছো জ্যেষ্ঠ সাংবাদিক অনিত প্ৰতিম বৰুৱাৰ ওচৰলৈ অনিত হয় এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হৈছে কামাখ্যা মন্দিৰত কামাখ্যা মাৰ আশীৰ্বাদ ল'বলৈ তেওঁ সপত্নী আৰু তেওঁ কন্যাৰ সৈতে তেওঁ ইতিমধ্যে আহি ইয়াত উপস্থিত হৈছে আমি সেই সমগ্ৰ দৃশ্য নিউজ 18ৰ দৰ্শকসকলক দেখুৱাইছোঁ যে এই মুহূৰ্তত তেওঁ মাৰ দৰ্শন কৰিব তাৰ ভিতৰত সোমাই গৈছে আৰু তেওঁ দৰ্শন কৰি অহাৰ পিছত তেওঁ যে আমি তেওঁ মন্তব্য ল'বলৈ চেষ্টা কৰিম কিন্তু এই মুহূৰ্তত আমি দেখুৱাইছোঁ সেই সমগ্ৰ দৃশ্য তেওঁ আহি উপস্থিত হৈছে কামাখ্যা মন্দিৰত আৰু কামাখ্যা মন্দিৰৰ তেওঁ মাৰ আশীৰ্বাদ ল'ব তেওঁ যদিও ইয়াৰ দুদিন পূৰ্বেও তেওঁ আহিছিলে মাৰ দুৱাৰ বন্ধ থকাৰ সময়ত তেওঁ আহি মন্দিৰ পৰিক্ৰমা কৰিছিলে আৰু আজি পুনৰ তেওঁ মাৰ দৰ্শন কৰিব আহিছে যিহেতু মন্দিৰ দুৱাৰ খোল খালে খোল খোৱাৰ পিছতেই মাৰ আশীৰ্বাদ ল'ব আৰু মাৰ আশীৰ্বাদ লোৱাৰ পিছত তেওঁ আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম ইতিমধ্যে আমি দেখুৱাইছোঁ ইয়াৰ সমগ্ৰ দৃশ্য আৰু ইয়াৰ মাজতে আমি এটি ভক্তিমূলক গীত আমি শুনোৱাবলৈ আমি চেষ্টা কৰিম খুব দীঘলীয়া নহয় কিন্তু এটি ভক্তিমূলক গীত যিহেতু তেওঁ মনৰ ভাৱ আমি ল'বলৈ চেষ্টা কৰিম বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কিন্তু তাৰ পূৰ্বে আমি এই মুহূৰ্তত যিহেতু তেওঁ পূজা কৰি আছে গতিকে আমি এটি ভক্তিমূলক এটি গীত শুনাবলৈ চেষ্টা কৰিম থোড়া সা আগৰ ভক্তিমূলক গীত হৈ যায় জ্যাদা লম্বা নেই ছোটা সা ক্যুকি আমি ৱাপে মা কা দৰ্শন লোকে কিয়া হয় ইত্যাদি দিব্য দৰ্শন আৰু সবচে বড়ি চিজ হয় कि जो अम्बुवाची का शब्द है देखिए अंबर से भी बारिश की बूंदें पड़ने लगी हैं माँ एकदम शीतल हो गई है कहना है अम्बुवाची आप इधर आ जाइए ना इधर आ जाइए मैं गायक कलाकार काशी से बना अमलेश शुक्ला और देखिए कन्हैया द्विवेदी ने गीत लिखा है क्या कहना चाहेंगे अम्बुवाची का पावन त्योहार है ये सच्चा दरबार है ना अम्बुवाची का पावन त्योहार है सच्चा दरबार है ना और कहना है सब पे मैया की भक्तों पे मैया की कृपा अपार है सच्चा दरबार है ना माँ का सबसे ऊंचा आसन बैठी सोने के सिंहासन माँ का सबसे ऊंचा आसन बैठी सोने के सिंहासन स्वर्ण कलश से लुटा रही भंडार है सच्चा दरबार है ना अम्बुवाची का पावन त्योहार है सच्चा दरबार है ना जय हो बोलो कामाख्या माई की जय हम डॉक्टर अमलेश शुक्ला और कन्हैया दुबे केडी सारे भक्त लोग आए हुए हैं पुजारी जी आए हमारे भी धन्यवाद अभी तो मैं थोड़ा यहाँ पे ले लेता हूँ এইফালে এতিয়া আমি দেখুৱাম যে মাৰ দৰ্শন কৰি এই মুহূৰ্তত আহি ওলাই আহিব বিত্তমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁ মই ইতিমধ্যে উল্লেখ কৰিছিলোঁ যে সপৰিয়ালে তেওঁ পত্নী আৰু কন্যাৰ সৈতে তেওঁ আহি ইয়াত উপস্থিত হৈছে আৰু মাৰ আশীৰ্বাদ ল'বলৈ তেওঁ ইতিমধ্যে মন্দিৰৰ ভিতৰত প্ৰৱেশ কৰিছে মাৰ আশীৰ্বাদ লৈ অহাৰ পিছতে আমি সেই তেওঁ মন্তব্য ল'বলৈ চেষ্টা কৰিম আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ যিমানে সময় বাগৰি গৈছে সিমানেই ভক্তৰ সমাগম বৃদ্ধি পাইছে কেমেৰা পাৰ্চন প্ৰণৱে দেখুৱাব ইয়াৰ দৃশ্য আৰু এই এটা স্কাউট গাইড হওক বা অসম আৰক্ষীৰ এটা চেলেঞ্জ হৈছে যে এইকেইদিনতকৈ আচলতে একেদিনাই এই যদিও তিনিদিন লাহে লাহে ভক্তৰ সমাগম বৃদ্ধি পাইছিলে কিন্তু আজি বহু ভক্ত একেলগে অহাৰ সম্ভাৱনা আছে গতিকে এটা আজি দিনটোত এটা চেলেঞ্জ হ'ব স্কাউট গাইডৰ কাৰণে
মন্দির কমিটি যখন নিরাপত্তা রক্ষী আছে তেওঁলোকৰ কাৰণে অসম আৰক্ষীৰ কাৰণে এটা চেলেঞ্জ হ'ব গতিকে আমি সেই সকলোখিনি দৃশ্য আমি দেখুৱাই থাকিম ইয়াত যিমানে সময় বাগৰি গৈছে মই পুনৰ কৈছোঁ যে যিমানে পুৱাৰ ইয়াত ৰাজ্যপাল আৰু মুখ্যমন্ত্ৰীয়ে সেৱা কৰাৰ পিছতে মা আশীৰ্বাদ লোৱাৰ পিছতে আচলতে ভক্তসকলৰ বাবে খুলি দিছিলে ভক্তসকলে তাৰপিছতে ইয়াত মা আশীৰ্বাদ ল'বৰ কাৰণে তেওঁলোকে ভিতৰত প্ৰৱেশ কৰিছিলে আৰু তাৰ পিছৰে পৰা এতিয়া দেখা পাইছে দেখা গৈছে যে যিমানে সময় বাগৰি গৈছে সিমানেই ভক্তৰ সমাগম বৃদ্ধি পাইছে আমি এই ভিতৰৰ দৃশ্য আমি দেখুৱাই আছোঁ এই মন্দিৰৰ চৌপাশৰ দৃশ্য আৰু চৌপাশে কেৱল ভক্তৰ লানি নিচিগা সোঁত বিৰ বাট নোপোৱা অৱস্থা এক পৰিৱেশৰ সৃষ্টি হৈছে হয় অনিল প্ৰতিম বৰুৱা বিৰ্ডি বাট নোপোৱা পৰিৱেশৰ সৃষ্টি হৈছে এইখিনি মুহূৰ্তত ভক্ত দৰ্শনাৰ্থীসকলৰ পৰা আজিৰ দিনটো জানিবলৈ চেষ্টা কৰক তেওঁলোকে পৰিবহণৰ ক্ষেত্ৰত যান বাহনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ সহায় সুবিধা লাভ কৰিছে মা কামাখ্যা ধামত দেৱীৰ আশীষ গ্ৰহণ কৰিবলৈ আহি হয় আমি অনিতৰ ওচৰলৈ আহিম লগতে আছে গুঞ্জন কলিতা বিভিন্ন পৰিৱেশ আমাক দেখুৱাই আহিছে বিভিন্ন পৰম্পৰাগতভাৱে যি নীতি নিয়ম আছে সকলো অক্ষুণ্ণ ৰাখি বৰ্তমান নীতি নিয়মৰ মাজেৰে অব্যাহত আছে দেৱীৰ আৰাধনা দেৱীৰ বন্দনা মন্ত্ৰোচ্চাৰণেৰে মুখৰিত হৈ পৰিছে শংখ ঘণ্টাৰ ধ্বনিত মুখৰিত হৈ পৰিছে এই মুহূৰ্তত কামাখ্যা ধাম এইবেলি আমাৰ অম্বুবাচীৰ আজি শেষৰ দিন খুব আনন্দিত আজি ৰাতিপুৱাই আমি মাৰ দুৱাৰ 5:15 লগালগে খুলিছোঁ আৰু পোনপ্ৰথমে আমাৰ মাননীয় গভৰ্ণৰ ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই দৰ্শন কৰিলে আৰু ইতিমধ্যে আমি যিসকল যাত্ৰী যোৱাকালিৰে পৰা শাৰী পাতি লাইন ধৰি আছে তেওঁলোকৰ কাৰণে আমি দুৱাৰ মুকলি কৰি দিছোঁ আশা ৰাখিছোঁ যে সকলো যাত্ৰীকে সম্পূৰ্ণ সুস্থ আৰু শান্তিৰে মা কামাখ্যাৰ দৰ্শন লৈ ইয়াৰ পৰা আদায় হ'ব যিহেতু অম্বুবাচী কামাখ্যাক লৈ এয়া গতিকে সকলো দেৱ দেৱীয়ে এতিয়া মা শেষ কৰি মানে সকলো স্নান টান কৰাই পেলাই পূজা সেৱা কৰিব পাৰিব সেয়া আছিল কামাখ্যাৰ দলৰ মন্তব্য সকলোৱে পূজা অৰ্চনা এতিয়া আগবঢ়াব পাৰিব যিহেতু কামাখ্যা ধামৰ মুখ্য দুৱাৰ মুকলি কৰি দিয়া হৈছে মা কামাখ্যাৰ দৰ্শন কৰিছে অগণিত ভক্ত দৰ্শনাৰ্থীয়ে গতিকে ঘৰতো সকলোৱে পূজা অৰ্চনা আগবঢ়াব পাৰিব এইখিনি সময়ছোৱাত অম্বুবাচীৰ নিবৃত্তিৰ আজিৰ দিনটোত সকলোৱে এই মুহূৰ্তত মা কামাখ্যাৰ আশীষ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে আৰু যি বিৰ্ডি বাট নোপোৱা পৰিৱেশ অম্বুবাচীৰ প্ৰবৃত্তিৰ সময়ছোৱাৰ পৰা নিবৃত্তিৰ সময়ছোৱালৈ একেই পৰিৱেশ এই মুহূৰ্তত দেখিবলৈ পোৱা হৈছে লোকাৰণ্য হৈ পৰিছে এইখিনি মুহূৰ্তত জনসমুদ্ৰৰ সৃষ্টি হৈছে কামাখ্যা ধামত আজ কা দিন বহুত বড়া দিন হে আৰু মা সে প্ৰাৰ্থনা হে হম সব লোকক দৰ্শন কৰাৰ কা সৌভাগ্য প্ৰাপ্ত হোৱা মা কা বহুত বড়া আশীৰ্বাদ হে আৰু মই সমজতা হওঁ কি সবকো শুভকামনা ইস অৱসৰ পৰ মই কহতা হওঁ আসাম কে লোগোঁ কা আৰু দেশ কে লোগোঁ কো আৰু মা কে আশীৰ্বাদ সে হি আজ সব কুছ হে আৰু উনকি আশীৰ্বাদ সে হি আজ দৰ্শন কৰাৰ কা অৱসৰ প্ৰাপ্ত হোৱা হে খুব ভালকে হৈছে খুব স্মুথভাৱে সব বস্তু হৈছে ভিৰ নিয়ন্ত্ৰিত আছিলে গোটেই ভালকে হৈছে কোনো ঘটনা এনেকুৱা হোৱা নাই পানী চাফাই এইসবৰ ব্যৱস্থা খুব ভাল আছিলে মানুহবিলাক বাহিৰৰ পৰা যি আহিছে সি কৈছে কি সব ব্যৱস্থা এইবাৰ বেছি ভালকে দেখা গৈছে আমাৰ যি বেৰিকেডিং দূৰ লৈ আছিলে সেইটো কাম কৰিলে সেইটো স্মুথ আহি গ'ল বস্তুবিলাক আমাৰ যে জোতা চপ্পল বাহিৰে ৰখাৰ যে ব্যৱস্থা কৰা হৈছিলে সেইটোও এটা ইয়াত ভাল হ'ল কি নাই ইয়াত জোতা চপ্পল বহুত জমা হৈ গৈ আছিলে আৰু মানুহ আকৌ জোতা চপ্পল নিবৰ কাৰণে দুবাৰ আহে তো ভিৰটো দুইবাৰ হৈ যায় চাফাই কৰ্মী বহুত ভাল কাম কৰিছে আপোনাবিলাকে এইটো চাইছে আৰু আমি যি গাড়ীটো প্ৰতিবন্ধ ৰাখিছিলোঁ যি বেছি গাড়ী পাছ তাছ ইছু কৰা নাই আৰু সেইটো কাম কৰিলে আৰু নিৰাপত্তাভাৱে চেলেঞ্জ থাকে সেইটো আমি ভালকৈ ৰাখিছিলোঁ চাৰিওফালে পাহাৰ আছে ফ'ৰ্চ ডিপ্লয়েড আছিলে CCTV কেমেৰা আমাৰ আছিলে যি চলি আছিলে তাৰ মনিটৰিং হৈ আছিলে লগতে আমি পেৰামিলিটাৰী ফ'ৰ্চ SSB CRPF সেইবিলাকৰ বহুত সহযোগ আছে বহুত ভালকৈ ডিউটি কৰিছে